পালোহি এই যোনখন হোটেল হয় মানে অলপ আউটস্কার্টত হয় মানে আউটস্কার্ট মানে কি আৰু অলপ একদম হিলজৰ মাজতে হয় সো মই এক্স্যাক্টলি এনেকুৱা এটা লোকেশনে বিচাৰিছিলোঁ য'ত মই অলপ পিচফুলকে শান্তিত থাকিব পাৰোঁ বহুত বেছি ভাল লাগিছে লোকেশ্যনটো মানে হোটেলৰ মই আপোনালোকক ভালকৈ দেখাই আছোঁ বৰ্তমান আমি বহি আছোঁ চেনিটাইজ এণ্ড অল সিহঁতি কৰিব চেনিটাইজেশ্যন এণ্ড অল হোৱাৰ পিছত মই আপোনালোকৰ হোটেলখনো অলপ চলপ ভালকৈ দেখাই আছোঁ সো গাইজ আমি চাবি পালোঁ এখন লবি হয় বহুত বেছি সুইট লাগিছে চাগে অলপ পুৰণা হয় বাট বহুত ভাল লাগিছে আই থিংক দিছ ইজ দ্য ডাইনিং এৰিয়া আৰু আমি এতিয়া ওপৰলৈ গৈ আছোঁ Guys, view to south amar balcony pa is awesome. Hey, kon pahar. Wow, it's so nice. Hey, kon ekhon horu balcony. Kene saakh hai bahut basi bhal lagibo. Rati pa saakh hai. Kene bahut basi bhal lagibo. Later that same evening. আমি আহিছোঁ পুল এৰিয়ালৈ ছটা বজালৈকে বোলে খোলা আছে চ' ভাবিলোঁ আহোঁ আপোনালোককো অলপ দেখুৱাওঁ বিকজ মই হোটেলৰ বুক কৰোঁতে মই চাইছিলোঁ বহুত বেছি ধুনীয়া হয় এৰিয়াটো দেখো চাওক সঁচাই বহুত বেছি ধুনীয়া হয় চাওক গাইজ আমাৰ পুল ভিজিট হৈ গ'ল ই নামিলে মই নানামিলোঁ বিকজ মই শ্বাম্পু আনিব পাহৰি থাকিলোঁ বাট ষ্টিল মন আছে যদি মই কিবাকৈ এৰেঞ্জ কৰিব পাৰোঁ শ্বাম্পু দেন মৰ্ণিং আহিম চাগে আকৌ বাট বহুত বেছি ধুনীয়া এৰিয়া আছিল বহুত বেছি ভাল লাগিলে চ' আমি এতিয়া গৈ আছোঁ এয়া অলপ চলপ আপোনালোকক আৰু দেখাইছোঁ হোটেলখন টেবল টেনিস এণ্ড দেন এইটো কি বুলি কয় জানো এইটো ফুটবল বুলি কয় নেকি ফুটবল আই ডোন্ট নো ফুটবল আছে এণ্ড দেন এইফালে ঝুলনা আছে এইবোৰ সৰু সৰু চেয়াৰ্ছ আছে ইয়াতে বহি আপোনালোকে যদি ইচ্ছা কৰে ব্ৰেকফাষ্ট কৰিব পাৰে আমি পুলৰ পৰা আহি গা চা ধুলোঁ আকৌ মই শুবলৈ চেষ্টা কৰিলোঁ মোৰ টোপনি নধৰিলে বাট ই এতিয়াও শুই আছে চ' মই ভাবিলোঁ মই কিবা এটা খাওঁ মোৰ বহুত বেছি ক্ৰেভিং হৈ গ'ল অকলে অকলে কিবা খাব মন গৈ আছে চ' মই অৰ্ডাৰ কৰিছোঁ ফ্ৰেঞ্চ ফ্ৰাইজ আৰু চাহ মাই ফেভৰেট ড্ৰিংক চ' চাহ খাওঁ আৰু ই যদি বাই চান্স উঠে দেন আমি আকৌ ওলাই যাওঁ মানে হোটেলৰ ভিতৰতে হোটেলখন দেখুৱাম আপোনালোকক বিকজ ৰাতিৰ যোনটো ভিউ হয় বহুত ধুনীয়া বুলি কৈছে চবেই লাইটিংছ এণ্ড অল হয় চ' ষ্টে টিউন গাইজ যিহেতু মই আপোনালোকক কৈছিলোঁ ৰাতি আহিম আৰু আপোনালোকক ভালকৈ দেখুৱাম চ' মই আকৌ পুল এৰিয়ালৈ আহিছোঁ
বিকজ ৰাতিৰ পিকচাৰ্ছবোৰ মোৰ বহুত বেছি ধুনীয়া লাগিছিল, চ' মই নিজেও চাব বিচাৰিছিলোঁ ৰাতি কেনেকুৱা লাগে। এয়া চাওক কি ধুনীয়া লাগিছে, মানে বহুত বেছি ধুনীয়া লাগিছে। গাইজ আপোনালোকে যদি ইয়াত থাকিলেহেঁতেন, ইয়াত আহি পেলাই একচুৱেলি গম পালেহেঁতেন, বাট ষ্টিল আপোনালোকৰ চাগে ভিডিঅ'টো চাইও ভাল লাগিব, ভিডিঅ'টো চাগে আপোনালোকে বহুত ধুনীয়া দেখিব। কিন্তু একচুৱেলি যদি আপোনালোকে লোনাৱলা আহে, ইয়াতে আপোনালোকে আহিব, বহুত বেছি ধুনীয়া হয় এনভাইৰমেণ্টটো, চিটি লাইফৰ পৰা দূৰ, পিচফুল এনভাইৰমেণ্ট। আৰু এজ বিকজ ক'ভিড চলি আছে, চ' অলপ মানুহো কম আছে, চ' বহুতেই বেছি ভাল লাগিছে, মোৰতো বহুত বেছি পিচফুল লাগিছে। গাইজ আমি ডিনাৰ কৰি পেলাই তলত আহিছোঁ, আমি চাই আছোঁ মেনুখন। চ' একচুৱেলি 12 বজাৰ পিছতে আমি নন ভেজ খাব পাৰিম, চ' এতিয়া অৰ্ডাৰটো দি পেলাই আমি অলপ ফুৰিব যাম, এণ্ড দেন আমি খাম। চ' ভাবি আছোঁ কি খাওঁ, তেখেতে চাই আছে মানে কি দিয়ে, কি দিবা এতিয়া? চিকেন কাৰী? নো, নট চিকেন কাৰী, বাটাৰ চিকেন। মই ডিচাইড কৰি লৈছোঁ গাইজ, দেন আইল গেট বেক টু। চ' গাইজ আমাৰ খানা আহি গ'ল, চ' এয়া অৰ্ডাৰ কৰিছোঁ, ফটাফট খাই লওঁ, এণ্ড দেন আপোনালোকক লগ পাই আছোঁ। চ' গাইজ দিছ ইজ দ্য ডাইনিং এৰিয়া। Early the next morning. Hey guys, welcome back to my channel and good morning. যিহেতু মই কৈছিলোঁ এইখন বেলকনিত চাহ খাই বহুত বেছি ভাল লাগিব, উইথ ডেট ভিউ মৰ্ণিং ভিউটো মই আপোনালোকক দেখুৱাম। চ' আমি এতিয়া উঠিছোঁ, চাহ খাম, এণ্ড দেন আমি ওলাই যাম। চ' অ'কে, ভিউটো মই আপোনালোকক বেক চাইডৰ পৰা দেখাইছোঁ। চাহ বাকিব, চাহ খাম, দেন আমি ব্ৰেকফাষ্টত যাম। চ' গাইজ আমাৰ হৈ গ'ল, এতিয়া আমি যাব ওলাইছোঁ, চেক আউট কৰোঁ, তলতে ব্ৰেকফাষ্ট কৰোঁ, এণ্ড দেন ওলাই যাম। আমি এতিয়া ব্ৰেকফাষ্ট কৰিব আহিছোঁ, ইয়াতে আছে উত্তপম, কিবা কিবি বহুত আছে, এইটো কি বুলি কয়, বৰা, দেন উপমা, আলু, মটৰ, পুৰি, চব্জি, এণ্ড দেন ইফালে ব্ৰেড আছে, জাম, বাটাৰ, এণ্ড দেন ই ব্ৰেকফাষ্ট কৰি আছে, খাওঁ আৰু আমি যাওঁ।